Hello friends, welcome back to my channel. বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগত মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবচোন। এতিয়া সজিনাৰ সিজন। বলক আমি সজিনাৰ সবজি বনাও। সজিনা লৈছো মই প্ৰায় 250 গ্ৰাম, দুটা পিয়াজ লৈছো, দুটা জলকীয়া লৈছো, বিলাহী লৈছো এটা, বগা সৰিয়হ লৈছো প্ৰায় 50 গ্ৰাম। সৰিয়হখিনি ভালকে পিছি লৈছো। গৰম কেৰাহীত সৰিয়হৰ তেল অকমান দি তাত তেজপাত দিছো, অকমান পাঁচ ফোৰণ দিছো। এতিয়া মিহি কৰি থোৱা পিয়াজখিনি মই ইয়াতে দি দিলো। পিয়াজখিনি যেতিয়ালৈকে তেল নেৰে তেতিয়ালৈকে মই লৰাই থাকিম। এয়া আমাৰ পিয়াজে তেল এৰিলে। এতিয়া হালধি আৰু নিমখ দি দিছো। নিমখখিনি জোখমতে দিছো। অকমান আদা নহৰুৰ পেষ্ট দিছো। এতিয়া মই বিলাহীৰ পেষ্টখিনি দি দিলো, তাৰ ওপৰত সৰিয়হৰ পেষ্টখিনি দি দিলো। এতিয়া লৰাই থাকিম। প্ৰায় 5 মিনিট মই এইখিনি লৰাই থাকিম। কেঁচা সৰিয়হৰ ফুৰফুৰীয়া গোন্ধ এটা পোৱাৰ পিছত মই এতিয়া কাটি থোৱা সজিনাখিনি দি দিম আৰু ইয়াক ভালকে মই মিক্স কৰি ল'ম। প্ৰায় 2 কাপ পানী দিম আৰু ভালকে সিজিবলৈ এৰি দিম। আৰু ঢাকি থম অলপ সময়ৰ কাৰণে। মাজে সময়ে আমি চেক কৰিম। পানীখিনি যদি বেছিকে শুকাই যায় তলত লাগি ধৰিব যে, সেইকাৰণে। এয়া চাওক উতলি আছে, ইমান ধুনীয়াকে কালাৰটো আহিছে। সজিনাখিনি প্ৰায় সিজিছে এতিয়া মই এটা কেঁচা জলকীয়া গোটে গোটে কাটি পেলাই দি দিলো। আগতেও দুটা মই মিহি কৰি দি দিছিলো পিয়াজৰ লগত। এয়া চাওক ইমান ধুনীয়া সজিনাৰ সবজি আমাৰ ৰেডি হৈ গ'ল সৰিয়হৰ লগত। আপুনিও খাই চাবচোন এবাৰ, বহুত টেষ্টি লাগিছে খাই। বতৰৰ সবজি বতৰত খালে সুফল পোৱা যায় আৰু ই হেলদিও হয় আৰু ইয়াত বহুত পৰিমাণত ভিটামিনছ পায় আৰু মিনাৰেলছো পায়। তো আপোনালোকেও ট্ৰাই কৰি চাবচোন। ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। ভিডিওটো ভাল লাগিছে যদি লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব।